পুনৰ ফৰেনচিক আৰু চিআইডি দলৰ উপস্থিত হৈছিল আপোনাৰ বাসত কি কৰিম কি কৰিম কি কৰিলে মানে তেওঁলোকে আহি কৈছে ইনভেষ্টিগেশ্যনত আহিছোঁ বুলি কৈছে, আমি কৰিব পাৰিম বুলি কৈছে। তাৰ মোৰ সকলোখিনি কৰিব পাৰে, আপোনালোকে যি কৰিব পাৰে কৰক, কিন্তু মাত্ৰ আমাৰ সোনকালে ৰিপৰ্টটো আমাক লাগে, মানে যিটো হয় সেইটো আমাক লাগে, আপোনালোকে যি কৰিব পাৰে বুলি কৈছে। তাৰপিছত তেওঁলোকে সেই গাঁওবুঢ়া আহিছে, অহাৰ পিছত তেওঁলোকে সেই ভিতৰ বাহিৰবোৰ চাইছে আৰু। স্প্ৰে মাৰি তাৰমানে ৱালবিলাকত কিবা দৰ্জাবিলাক ওপৰ চিলিংবিলাক এনেকে চাইছে, বিচনাবিলাক কিবা স্প্ৰে নেকি সেইটো কিবা এটা মাৰিছে, মানে মাৰি সেইটোৱে দি চাইছে, ফটো মাৰিছে, হয় ফটো, গাড়ী বাইক চব চাইছে, চাইছে আৰু জাহাংগীৰহেঁত থকা সেইটো লৈছে, সিহঁতৰ বিচনা শোৱা বিচনা সেইবোৰ চব চাইছে, চব চাইছে, মেচিন চাইছে নহয়, তেওঁলোকে এনেকে চাই টৰ্চ মাৰি মানে সেই কিবা স্প্ৰে এটা সেইটো মাৰি দিছে, মাৰি তেনেকে চাই গৈছে। এঘণ্টা মানো হ'ল চাগে তেওঁলোকে অহা, সোধা পোছা একো কৰা নাই, ল'ৰাটোক মাতিছে কাইলে, দাদাক মাতিছে, তাৰপৰা আৰু ভতিজা এজনক মাতিছে, জয়ন্ত নহয় জিন্তু সুমক মাতিছে, জয়ন্তক পৰহিলে মাতিছে নেকি, বৰ্তমানলৈকে যিহেতু চিআইডিৰ তদন্ত অব্যাহত আছে, হয় আপোনালোকে কি আশা কৰে কিবা ফলাফল ওলাবলৈ? বৰ্তমানলৈকেতো আমি ফলাফলৰ আশাতে আছিলোঁ, কিন্তু তেওঁলোকক মই আজিও কৈছোঁ, আপোনালোকে যি ইনভেষ্টিগেশ্যন কৰে কৰিব পাৰে, যি কৰে সকলোবিলাক কৰক, খোলা আছে, কিন্তু আমাক সোনকালে কিবা এটা ন্যায় দিয়ক বুলি কৈছোঁ। তেতিয়া তেওঁলোকে কৈছে আমি চেষ্টা কৰি আছোঁ বুলি কৈছে, সেইটোৱে কৈছে। আপোনাক একো নাই দেখুৱা, সেইবোৰ একো নাই দেখুৱা,